নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ আজিৰ নতুন এটা ভিডিঅ'লৈ আৰু আজি আপোনালোকৰ কাৰণে বহুতে এটা ইম্পৰ্টেণ্ট আৰু বহুতে ধুনীয়া এপ্লিকেশ্যন লৈ আহিছোঁ এপছ অৰ্থাৎ এণ্ড্ৰইড এপছ আৰু এই এপছটো আপুনি কি কাম কৰিব পাৰিব কেনেদৰে কৰিব পাৰিব গোটেইখিনি কৈ আছোঁ ভিডিঅ'টোত গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকক তাৰ আগতে মই আপোনালোকক এটা বস্তু দেখাই ল'ব বিচাৰিছোঁ আপোনালোকে চাওক ইয়াতে মই যিটো নাম্বাৰ হোৱাটছআপৰ যিটো নাম্বাৰলৈ মই মেছেজ কৰিছোঁ ইয়াতে চাওক আপোনালোকে মই কোনো ধৰণৰ নাম্বাৰটো ছেভ কৰা নাই আপোনালোকে হয়তো ভাবিছে যে এইটো নাম্বাৰ ছেভ আছিলে মই তাৰ নামটো অৰ্থাৎ আঁতৰাই দিছোঁ কিন্তু নহয় তেনেকুৱা ইয়াতে মই ছেভ কৰাই নাই আপোনালোকক লাইভ প্ৰুফ দেখাম কেনেদৰে আপোনালোকে ছেভ নকৰাকৈ কোনো এটা নাম্বাৰত আপোনালোকে হোৱাটছআপত ছেটিং কৰিব পাৰিব আৰু এই টিক্সটোকে আপোনালোকক আজি শিকাম গতিকে ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকিব যদি ভিডিঅ'টো ভাল পায় তেতিয়া লাইক কৰিব চেনেলটো নতুনকৈ সোমালে ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব তেনেহ'লে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ পোনপ্ৰথমতে আপোনালোকে এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব এপ্লিকেশ্যনটো আপোনালোকৰ প্লে ষ্ট'ৰত পাই যাব প্লে ষ্ট'ৰত আপোনালোকে যদি খুলি কেনে ক্লিক কৰে ইয়াতে লিখিব CLICK ক্লিক টু চাট এইবুলি ক্লিক কৰিলে আপোনালোকে ইয়াতে দেখা পাব ইয়াতে ফাৰ্ষ্ট টাইম আপোনালোকে দেখাব ক্লিক টু চাট ইয়াতে আপোনালোকে ইনষ্টল কৰিব পাৰে মোৰ আগৰ পৰা ইনষ্টল হৈ আছে আপডেট আহি আছে কিন্তু মই আপডেট কৰা নাই এতিয়ালৈ আৰু আপোনালোকে ইয়াত ডাউনলোড কৰি লোৱাৰ পাছত আপোনালোকে এপছটো মই দেখাই দিছোঁ এইটো হৈছে এপছ আপোনালোকে এনেকুৱা ধৰণৰ দেখা পাব ইয়াতে আপোনালোকে যেতিয়া অপেন কৰিব এনেকুৱা ধৰণৰ ইণ্টাৰফেচ এটা দেখা পাব ইয়াতে আপোনালোকৰ যিটো 91 ইয়াতে লিখা আছে তলত চাওক 91টো নাথাকিব পাৰে আপোনালোকে 91টো দি ল'ব তাৰপাছত আপোনালোকে কোনো যোনটো নাম্বাৰত আপোনালোকে ছেটিং কৰিব বিচাৰে ছেভ নকৰাকৈ সেই নাম্বাৰটো ইয়াতে দি দিব মই এটা নাম্বাৰ দি দিছোঁ যিটো নাম্বাৰ মই আপোনালোকক দেখাইছিলোঁ এতিয়া লাইভ প্ৰুফ আপোনালোকক স্ক্ৰীনত দেখাইছিলোঁ সেই নাম্বাৰটো মই ইয়াত দি দিব বিচাৰিছোঁ ঠিক আছে মই নাম্বাৰটো দি দিলোঁ আৰু মই অপেন কৰি দিছোঁ মোৰ দুটা হোৱাটছআপ আছে এটা বিজনেছ আৰু এটা হোৱাটছআপ গতিকে দুটা ওলাইছে আপোনালোকৰ হয়তো যদি এটা থাকে এটা ওলাব ইয়াতে ক্লিক কৰি দিব যেতিয়া ক্লিক কৰি দিব চাওক সেই নাম্বাৰটোলৈ মোক ডাইৰেক্টলি লৈ গৈছে আৰু ইয়াতে আপোনালোকে ধুনীয়াকৈ ছেটিং কৰিব পাৰে যিকোনো নাম্বাৰত আপোনালোকৰ হোৱাটছআপ থাকিলেই হ'ল হোৱাটছআপ সেই নাম্বাৰটোত হোৱাটছআপ থাকিব লাগিব আপোনালোকৰ হোৱাটছআপ থকা নাম্বাৰত আপোনালোকে এই এপ্লিকেশ্যনটোত গৈ আপোনালোকে দিয়াৰ লগে লগে আপোনালোকে কি হ'ব ডাইৰেক্টলি হোৱাটছআপলৈ লৈ যাব আৰু আপোনালোকে ছেভ নকৰাকৈ ধুনীয়াকৈ ছেটিং কৰিব পাৰিব এইটো এটা ধুনীয়া টিপছ হয় আপোনালোকে এই এপছটো ইনষ্টল কৰি এবাৰ আপোনালোকে চাওক কেনেকুৱা পায় জনাবলৈ নাপাহৰিব এবাৰ ট্ৰাই কৰি চাওক আজিলৈ ইমানে আৰু এটা নতুন ভিডিঅ' অতি সোনকালে আহিছোঁ তেতিয়াহ'লে বাই বাই